নির্বাচনলৈ বেছি দিন নাই কারণ এআইইউডিএফৰ মুৰব্বী বদৰুদ্দিন আজমলৰ মুখত সাম্প্ৰদায়িক মন্তব্য আখৈ ফুটা দি ফুটিছে হয় 22 জানুৱাৰী তাৰিখে অযোধ্যাত ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাব আৰু সেই দিনকেইটাত বিশেষকৈ 20 জানুৱাৰীৰ পৰা 25 জানুৱাৰীৰ ভিতৰত বদৰুদ্দিন আজমলে মুছলিম সমাজৰ লোকসকলক ৰেলত যাতায়াত নকৰিবলৈ আহ্বান জনাইছে তেওঁ কৈছে এই দিনকেইটাত ৰেলসমূহত কৰ সেৱক আৰএছএছৰ সদস্য আৰু আন আন হিন্দু সমাজৰ লোকসকলে যাতায়াত কৰিব গতিকে এই সময়ছোৱাত ৰেলত যাতায়াত কৰাটো মুছলিমসকলৰ কাৰণে মুছলমানসকলৰ কাৰণে ঠিক নহ'ব এতিয়া তেওঁৰ এই মন্তব্যত জাঙৰ খাই উঠিছে সকলো তেওঁ এজন সাম্প্ৰদায়িক ব্যক্তি এটা কথা তেওঁ বদৰুদ্দিন আজমলে নাজানে যে এই ভগৱান ৰামৰ যিটো মূৰ্তি সেইটো মুছলমান এগৰাকী কাৰিকৰ পিতা পুত্ৰই বনাইছে তেওঁলোকে নাজানে যে ইকবাল আনচাৰীৰ দৰে ব্যক্তিক তালৈ নিমন্ত্ৰণ কৰা হৈছে আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো এই প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ যাব ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ দেশ বদৰুদ্দিন আজমলক ভালে নফৰত হ'ব বিজেপিছে বিজেপি মুছলমান চে নফৰত নাই কৰতে और आपने देखा होगा वो मुसलमानों को डराएं धमकाएं उनमें भ्रम पैदा करें लेकिन इकबाल अंसारी जो राम जन्मभूमि के पिटिशनर थे उनके पिताजी वो जा रहे हैं और पूजा में भी सम्मिलित होंगे प्रदेश कांग्रेस এই মন্তব্য বিৰুদ্ধ কৰিছে অখিল গগৈ বিৰুদ্ধ কৰিছে অখিল গগৈ কো বিচাৰিছে রাষ্ট্রদোহর গোচরত বদরুদ্দিন আজমলক গ্রেপ্তার করব লাগে এই মন্তব্য যদি আজমলে নকরি আন কোনোবাই করলে হয় এতিয়ালৈকে তেওঁ জেলৰ ভিতৰত থাকিল হয় অসম প্রদেশ কংগ্রেস কমিটির মুরব্বী ভূপেন বরার মতে বদরুদ্দিন আজমল আর ভারতীয় জনতা পার্টিয়ে এনে ধরনের সাম্প্রদায়িক মন্তব্য করে জ্বলন্ত সমস্যাসমূহ সন্দর্ভত এনে ধরনের মন্তব্য কিন্তু তেওঁলোকৰ মুখৰ পৰা শুনা নাযায় অসমৰ মুখ্যমন্ত্রীয়ে কিন্তু সেই সময়ছোৱাত সমগ্র দেশৰ রাইজক অযোধ্যা নাযাবলৈ আহ্বান জনাইছে ঘৰতে থাকি ৰামৰ আৰাধনা কৰিবলৈ আহ্বান জনাইছে আন বহু প্ৰতিক্ৰিয়া আহিছে কোনে কি ক'লে শুনি লওঁ আহক তেখেতে যিটো আচলতে বিষবাস্পৰ দৰে তেখেতে কথা কৈছে যে বিজেপি শত্ৰু আমুক শত্ৰু ইত্যাদি ইত্যাদি যিসকল তেখেতৰ ভাষ্য সেই ভাষ্যটোৱে কিন্তু সাম্প্ৰদায়িক সংঘৰ্ষৰ কথা কৈছে যদি ইয়াত প্ৰকৃতাৰ্থত আমাৰ এই যি কাৰ্যসূচী এই কাৰ্যসূচী যদি ক'ৰবাত বিঘ্নিত আহে যদি প্ৰকৃততে অপ্ৰীতিকৰ যাতায়াতত আমাৰ যদি পৰিস্থিতি সন্মুখীন হ'বলগীয়া হয় তেতিয়াহ'লে কিন্তু বদৰুদ্দিন আজমল আচলতে তাৰ কাৰণে দায়বদ্ধ হ'ব লাগিব বিতৰ্কিত মন্তব্য সময়ে সময়ে দি আছে তাৰ পাছতো তেওঁ গ্ৰেপ্তাৰ কৰা নাই কিন্তু এইবাৰৰ যিটো মন্তব্য এই মন্তব্যটোৰ পৰা আমি এটা কথা বুজিবলৈ পাৰিছোঁ যে নিশ্চিতভাৱে 20ৰ পৰা 25ৰ ভিতৰত তেওঁৰ যি জেহাদী সৈন্য আছে ইয়াতে তেওঁলোকৰ দ্বাৰা কিবা বিস্ফোৰণজাতীয় ঘটনা উৎঘাত সংঘটিত কৰিব পাৰে তাত যাতে কোনো মুছলমান লোক হতাহত নহয় তাৰ কাৰণে তেওঁ আগতীয়াকৈ মুছলমানসকলক এই ধৰণে সাৱধান কৰি দিছে মুছলমান সমাজৰ লোকসকলক জানুৱাৰী 20 তাৰিখৰ পৰা জানুৱাৰী 25-26 তাৰিখলৈকে কেৱল ৰেল পৰিহাৰ কৰিবলৈ আহ্বান বদৰুদ্দিন আজমলে জনোৱা নাই তেওঁ লগতে কৈছে বিজেপি ইছলামৰ শত্ৰু বিজেপি কোৰাণৰ শত্ৰু ইত্যাদি ইত্যাদি গিৰিৰাজ সিং কেন্দ্ৰীয় মন্ত্ৰী তেওঁ স্পষ্টকৈ কৈছে বিজেপি কেতিয়াও মুছলমান সমাজৰ শত্ৰু নহয় বিজেপিৰ মূল মন্ত্ৰ হৈছে সবকা সাথ সবকা বিকাশ তেওঁ লগতে কৈছে মুছলিম সমাজৰ বহু লোকক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ যি অনুষ্ঠান সেই অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হৈছে এই বিষয়টোক ধৰ্মীয় দৃষ্টিকোণেৰে বা ৰাজনৈতিক দৃষ্টিকোণেৰে চাব নালাগে কিন্তু বদৰুদ্দিন আজমলে সুযোগ বুজি এনেধৰণেৰে মন্তব্য কৰি ৰাজনৈতিক গুণাফ আদায় কৰিবলৈ চেষ্টা কৰিছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খুজিছে